প্ৰথম দশম স্কন্ধ কালীয় দমন পদ গতি ৰাজা শুনি হাৰ বন্ধা কালীৰ দৰহিটো কি কহিব কথা দৰঘোৰ গাধ জল ব্যাপী আছে হাবে উঠলয় জল বিষ বহ্নিৰ বদাবে ওপৰে উৰান্তে বহি পৰে মৰি মৰি খলকত যায় জল দূৰ ভৰি মৰয়তীৰৰ নালাগে বিলম্ব জীৱ একে গাছ মাদৌ তীৰ কদম্ব পূৰ্বদ গৰুৰে হৰি আনন্দে অমিত হেহি কদম্বত পৰি আছিলা কিঞ্চিত অমিতৰ পৰশ পাহিলে কৈ গাছে সিহে দুহে কদম্ব জীৱন্তে ৰহি আছে কৃষ্ণে পৰশিবে নদাৰু লিখিত দাঁতে নমৰি বিক ৰহিল দহিত বাছে বিষময় সিটো দেখি খণ্ড জানিলা কালিকো প্ৰভু পৰম পছন্দ গুণন্ত মনত সৰ্প দুষ্ট দুৰাচাৰ দুষ্ট কদন্দিবে লাগি মূৰয় অৱতাৰ এহি বুলি মাধৱে বধিবে প্ৰবন্ধিল প্ৰীত বস্ত্ৰ আতি তুলি কটিত বান্ধিল আস্ফুট কৰিয়া বাহু দাম্পি মাৰি পাছে উঠিল গয়া উৎসৱ কদম্বৰ গাছে দল বল গাছ যেন যায় ভূমিকম্প দিলা কৃষ্ণে আদোহ দৰ মাজে জাম্ব দল বল গাছ যেন যাই ভূমিকম্প দিলা কৃষ্ণে আদোবে দৰ মাজে জাম্ব জগদৰ গুৰু ঘৰে বৰিলা প্ৰকাশী প্ৰচণ্ড উঠলিল জল ৰাঘি উৰ্মিৰ আন্দোলে জল বলম্বিল যদু বেদে গল জল এক
আনন্দ বিজয় হিতু গুণভূত বাজে আৰম্ভৰে কৃষ্ণে কিৰিলা বহুত দুয়ো বাহু দণ্ডে দাম্ভি মাৰি মহাৰংগে উথলন্দ জল যেন ব্ৰহ্মদ মানংগে দাহ পাৰহি যেন হৰ্দ ঘান্দ জয় নিখেদাৰ হব নৱ চন্দ নিলে কালি তো হব নকল গাঁৱত লাগিলা গয়া জলৰ আন্দোলন নহিলা বৰাব ভয়ংকৰ হৰ্বে আহিল ক্ৰোধে খেদি মহানৰ্বে বপায়াদি দুলি দুহচকে ফেদ নিভয়ে কিৰন্ত কৃষ্ণে ভৈলাৱাহি ভেদ মৰম সুন্দৰ ৰূপ লাভহীন বজুৰ দেখি কুটি কন্দৰ্পৰ দৰ্প হৈছুৰ গায়ক ঘান্দি আদি দুখদক হুৱাই এক দৃষ্টি কালিয়নি হালিয়া চাই নৱ মেঘ শ্যাম নৱ মেঘ হাম শ্যাম তনু কুমাৰ দাদে বিন্দ বস্তে আদি গৰে জাতিষ্কাৰ গমল লোচন জান বদন সুন্দৰ দখন কুন্দুৰ কলি অৰুণ বনৰ গতি লগা পান্দি জলয় গবালন বলি ৰত্ন ৰদি লগলাদন সুনদনাখিকা দেখি মুখে মন্দ ঘৌ মনত দেখো দিন্দুৰ প্ৰগা ঘৌ হিৰদগিৰিতে জলে ৰতনে উজ্জ্বল গণদ জলতে আছে মকৰ কুণ্ডল কণ্ঠ কৌস্তভ ৰত্ন শিৱৎস হিয়াদ পুৰুষ্টলে জতা দেখি লক্ষ্মীৰ সাক্ষাৎ ললিত বলিত ভুজ ভুজংগৰ কায় নকৱাৰা কত কৰ কিকলয় বায় গংগন গগন গগন জলে কেউৰ বলয় আঙুলিত আঙুলি গাধিত ৰত্নময় গলে বন মালা জলয়া পাদব জহন্দে গাছে মধু কৰে মধু লোভ গুজৰন্দে ৰত্নৰ
চিত গান্ধী কিংকিনী কটি দং চাৰু জংঘা জানো দেখি হুৱলি দৌ অৰুণ চৰণ যাৰু নৱ বন্মগোঘ ৰত্ন ৰণপুৰে গৰে ৰুণ জোন ঘোঘ উজান দি উজ্জ্বল বদ আঙ্গুলিৰ পান্দি আৰাগত নখ চন্দ চয়কৰ গান্ধি পদ দলৰা তুল ভকত মনোনীত ধ্বজ বজ পংকজ কুখে অলংকৃত হেন চমৎকাৰ ৰূপে বিপুল প্ৰভাৱে কৰম দেয়া চন্দ্ৰ ক্ৰিয়া কৃষ্ণে লীলা ভাৱে আউদালন্ত বহু যোগ আফালিয়া থাকে দেখি খংগে ভুজংগ মেন হিলা দাগে মেলি হাজাৰে কফনাই ফোপাই মহাৰাগে জীৱা মেলি কুঁৱাৰী চেলেকে কোৰণাগে আখি মুখে বজাবি ঘনি জালা চানি দুটয় হাজাৰ জল চকুত আঙ্গিনী সমদেকাৰ পাছে ফুকাৰ সৰ্বগুণ মৰ্মস্থানে মাৰিল কৃষ্ণক খেদি ঘোদ নাজানে পাত কি হৰ্বে প্ৰভুৰ ভাৱ লাঞ্চে মেৰাই ধৰিল কৃষ্ণৰ সৰ্বগাঁও গৰিলে কবন্দী গোবিন্দক কুৰ কালি বিকৰ জালাত চেতন বনমালি দখন নিজ পান প্ৰাণ নেখেলৈ নাখাত নেমলন্তে নেত হাতী মৃত কহাই খাদ একো চেষ্টা নাহি নলহৰাত হাত ভৰি বিকলাগি সততে থাকিল প্ৰভু বৰি দেখি সখী গোপগণে কৃষ্ণৰ বিলাহী আন্তৰিক ধাতু দধা দিয়া আছে চাই নাথ কৃষ্ণ কিনো মিলিল বিপাক মৰিলা আপুনি বভু জীয়া মাগ দমাদৰ পিলো পত্নী পুত্ৰ স্বামী হনে কেন বুজিও আমি এই বুলি গোপজয় চেতন ভৈল পৃথিৱীত বৰি মহামৰ্মে মূৰ্ছা গৈল নিচেন্দ কৃষ্ণক দেখি যত গৰু গাই প্ৰৱেশিল ভয়কে তৃণক নখাই নিশ্ৰেষ্ঠ কৃষ্ণক দেখি যত গৰু গাই প্ৰৱেশিল ভয়কে তৃণক নখাই ৰামে কৃষ্ণ মুখ নিৰে গীতা কিল কান্দি ৰহি চকুৰ লোদক ধাৰাও দান্তে দণ্ডে যায় বহি গকুলত মিলিল মহত উদবাদ ঘনে উমিলৰৈ বৰৈ সঘনে নিঘাত নানা ভাৱে উভৰি বৰ
বাদে বাদে আটা সবাৰন্ত ভোৰৈ ভেৰু বাগানে বৰিখে মেঘে হালধি ৰুধিৰ গাম্বয়হীনয়তনু মননুহি ধীৰ নেত্ৰৰ লোলক আদি মহেয় বিজাম ৰঘুনাৰ দক্ষিণ নন্দৰ বন্ধৈ বাম দেখি বিমংগল গোবিনাটো নাই ভৈলা দুদে নন্দৰ মন্দিৰে গধাই অবে বলয় মলায়াজি লগত গহিলওঁ কৃষ্ণৰ ধাত গোধা অথন্দৰ হৈলওঁ ঘৰ দৌদ বাল হাইখানে যেন গৈ মান বন্ধু মাধৱ মৰিল মনে লৈ এই বুলি হোকে কতো লোকে সচেতন কৃষ্ণক দেখিতে প্ৰৱেশিলা বৃন্দাবন গোবিন্দে বাৰু জীৱন মন প্ৰাণ বাল বজতে যায় নিজ স্থান কৃষ্ণ কৃষ্ণ বুলি বাজে উচাৰে বচন নন্দ যশোদাৰ আদি হৰিল চেলন বাপ কৃষ্ণ পুত্ৰ কি দেখো বিলায় গোবিন্দৰ খোজতে বৰন্তে দুয়ো যায় লগতে জলন্ত বলো মনত সুন্দৰ জানি কৃষ্ণ প্ৰভাৱ একো নভাৱন্দ মহাবসন্দুখে চলে গোৱাল গোৱালি কৃষ্ণৰ খোজক যাই বজালনিহালি ধৈৰ্য বৰ্জ পংকজ অংকুক চিন নাই গুজলে বাৰন্দা যাই হুকে ধাতু যাই গোপী হবে আৱৰি ধৰন্তে নেহদুলি নন্দু চলি যান্ত যেন মিত্ৰ গবুদলি ৰেহিমতে যমুনাৰ তীৰত বান্ধাই লওঁ গান্দ গোপী পৰি গয়া ভেট বাহিৰ নেকৈ হদ মাজে পাছে পৰি আছা হৰি মন্দি কৰি আছ সৰ্বে হৰিৰ আৱৰি চেতন নাহিকে কৃষ্ণ মৰিল প্ৰাণে ধাতুৰি গহিলা গয়া দেখি বৃন্দাবনে কন্দনৰ মিহুত লীলা মহাৰুণ বচন বদাহে যেন সাগৰ গলোণ বাননাথ কৃষ্ণ গৈক যায় কান্দৈ বৰি মৰি যমুনাৰ তীৰে বেৰি গোপী সমস্তৰ নাই সন্তাপৰ বাৰ কৃষ্ণ বিনে শূন্য দেগৈ নিনতে আন্ধাৰ
কৃষ্ণৰ গদাই কহাই মৰে বিলাপ কৰন্ত আদি আঁতৰাব গৰি কৈ গজাব ভূমান মধাই গোপী সমস্ত সাগৰে বেলাই হবনে নজু চৰণ গৈলো আগৌ দ্ৰমীয় বিহনে প্ৰভু ভলুহৰ বনাগৌ গধূলি প্ৰভাতে যাক নেত্ৰ গৰু বানো এইটো মুখনে দেখি খনেকে ভূতই প্ৰাণ এন বন্ধু বিনে জীও দাৰুণ হৃদয় এই মূলি দেখৈ সন্দাবতে ত্ৰমোময় কৃষ্ণৰ বন্দন পদ্ম নয়নে নিৰেগি গানয় যশোদা কৰিয়া বেহী নেত্ৰৰ লোটক আদি বহি যায় ধাৰে মহালে বগী নয় বিদাৰে কৃষ্ণৰ অৱস্থা দেখি নন্দ যশোদাৰ মূত্ৰ হুকে যমকে ভীতি অন্ধকাৰ মহামৰ্মে মূৰ্ছা গলা বলা অচেতন গাটো মেলি আজি সন্ধু দিল দুয়োজন বাৰণ দেও দাৰি পাৰি মাটি দনি ঢালে কৃষ্ণ বুলি তুলি মাথা কবাচ পালে গটো পুত্ৰ পুত্ৰ বুলি ডাকয়োগী দিয়া জানলে মুষ্টিক ধৰি নাংকুৰণ দেহিয়া হৰই চুটি গটো তধা দিয়া ধাগৈ চাই নেতৰ লোটক আদি নাৰে বহি যায় কৃষ্ণৰ সুন্দৰ বদনক চায় চাই আনন্দ যশোদা গুণ বনাই বনাই গধূলি যায় বেক কোনে বাকী কব যায় কোনে গয়া মোক বুলি বেকৱাই নোলা জাহাৰী কাকনিয়া কৰাই মোস্তান গুণে কৰি বেক মোৰ গুৰ কবান বিচায়া হুৱাই বোকা কোমল দুলি গাহ গিবে আজি জাগা কৃষ্ণ বুলি অন্ধৰ বদনে কোনে বজাই বেগ বেনু প্ৰভাতে মেলিয়া কোনে চাৰি বেগ ধেনু কতেক জনমে তপহাই পাইলো দুগৌ অল্প দে জিলাৱানা ধিতি কৰি মুগৌ কি ভয় লবোদায় আজি কৃষ্ণ মোহৰ বাব দৌৰ যম কাল ভৈল কৰ ইটো হাব গোটাইৰ লগতে পাপি মোক নাৰাখাই এইটো আৰ চাৰ জীৱনত কাৰ্য নাই কৃষ্ণয় বিহনে ভোগেনে প্ৰাণ ধৰো এই যমুনাৰ
মতে জাতি মহাহুকে কান্দি কান্দি নিৰন্তৰে গোপ গোপী গণ নন্দবাদী নপাৰি ধৰিবে জিত গোবিন্দ কছাৰী গাভীৰ নত দুখে জাম্পতি বেজাই দেখোন দেহ কাৰ্য মিলয় ৰাম মহাভাগ নজা বুলিবলো ভেন্দিলে কয়াগ হৰপৰ দৰ্প কয়ে কতিল চুৰি কৰি নাহি চিন্তা এটিখনে আহি বন্ত হৰি কৃষ্ণৰ আগত পতংগ পৰায় খেদাই বন্ত দমিয়া কথা ৰংগ চায় বলৰ বচনে বৰ্জ বাকী শান্ত ভৈ লওঁ কৃষ্ণৰ আপেক্ষী কাষৰতে হবে ৰৈ লওঁ কৃষ্ণ মুখ নিৰেখিনী জমবৰিয়াছে আদৱনন্দৰে কথা শুনিও কপাছে দেখা হৰ বলোককে মহন্তৰ দুখ অনিত সংসাৰ কিছু নাহি সুখ অনুমাত নাহি সুখ ইটো সংসাৰত পুনৰ নিধি সমধন জন অনিন্দ্ৰ দেহে অন্তৰে মেঘৰ যেন ছায়া থিৰ জহত ভূত বিত যায়া হেন বিগয়ত কৰা কিমদে বিশ্বাস অমিত কহতে যি কাল গোটে কৰা গাঘ কৃষ্ণৰ ভগতি সুখ সাগৰ সংকাশ অমিতোত অধিক সাধয় নাহিকে প্ৰয়াস দুয়ো গোটি অক্ষৰ হেতু হৰিহে নাম সাধয় তথাপিতো ইটো নেখাকে সংসাৰ ব্যাধিৰ ইহে অখন অনায়কে কৰ লোক সাগৰ বৰ অক্ষয় ইটো বৰ কবিত হেন জানি হৰিৰ নামতনি কৃষ্ণৰ কিংকৰে কহে নাহিয়া বোলা ৰাম ৰাম হবে ধীৰ কৰি মদি হৰি ৰাম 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 কৃষ্ণ কৃষ্ণ হৰি